আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ উজ্জ্বলিল অসম সন্তান মায়ানগৰী মুম্বাইত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বেলেজা ইণ্টাৰনেশ্যনেল 2023 আৰু ITC এৱাৰ্ড 2023 সৌন্দৰ্য প্ৰতিযোগিতাত অসম কন্যাৰ লগতে অসম পুত্ৰৰ খিতাপো আজৰি আনিলে মুম্বাইৰ পৰা বৰঝাৰ বিমানবন্দৰত প্ৰতিযোগীসকল উপস্থিত হওঁতে তেওঁলোকক আত্মীয় তথা অনুৰাগীয়ে আদৰণি জনায় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ উজ্জ্বলিল অসম সন্তান মায়ানগৰী মুম্বাইত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বেলেজা ইণ্টাৰনেশ্যনেল 2023 আৰু ITC এৱাৰ্ড 2023 অসমৰ আঠগৰাকীকৈ সন্তানে খিতাপ আজৰি আনিলে মুম্বাই ফিল্ম চিটিত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাত বিভিন্ন দেশৰ মুঠ 120গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল এই প্ৰতিযোগিতাত জিম্বাবুৱে সফলতাৰ মুকুট জিনে যদিও অসমৰ আঠগৰাকীকৈ সন্তানে বিভিন্ন ক্ষেত্ৰত খিতাপ অৰ্জন কৰে মুম্বাইৰ পৰা আহিলোঁ আৰু সকলোৰ লগত মই উইনাৰ হৈ আহিছোঁ আজি মিছেছৰ মই উইনাৰ হৈছোঁ বহুতবোৰ কণ্ডিশ্যন কাম কৰিছিলোঁ কাৰণ বাহিৰৰ পৰাও আহিছিলে তেখেতসকল জিম্বাবুৰ পৰা আহিছিলে শ্ৰীলংকাৰ পৰা আহিছিলে আৰু আগৰ পৰা আহিছিলে আৰু লগতে আমাৰ 30 ওপৰ আছিলে আমাৰ বাকী আমি এইখিনি গোটেইখিনি আমি উইনাৰ হৈছোঁ এণ্ড শ্ব'টো কৰি মোক আজি বহুত ভাল লাগিছে ছাৰহঁতে মোক বহুত ছাপৰ্ট কৰিছে ছাৰহঁতৰ কাৰণে আজি মই এইটো প্লেটফৰ্ম পাইছোঁ ভাস্কৰ সেনাপতিয়ে মিষ্টাৰ উইনাৰ কুকি কলিতাই মিছ উইনাৰ মানসী সিংহাই মিছ স্প্ৰিণ্ট উইনাৰ পাৰ্কী তালুকদাৰ আৰু ইমান কাশ্যপে মিছ টিন উইনাৰ হৰলা দাসে মিছেছ উইনাৰ গীতালী দাস অৰুণা নাৰ্জাৰীয়ে মিছেছ উইনাৰ শিল্পা লাহনে মিছ মিনি উইনাৰ আজৰি আনিবলৈ সক্ষম হয় আটাইকেইজন খিতাপ অৰ্জনকাৰী মুম্বাইৰ পৰা আহি মাতৃভূমিত উপস্থিত হয় যোনটো ষ্টেজ ড্ৰামা সেইটোৰ কাৰণে নিৰ্বাচিত হৈছোঁ মই মিছ টিমছৰ উইনাৰ হ'লোঁ ভাল পাৰফৰ্মেঞ্চ আৰু ভাল প্ৰগ্ৰাম এটা হৈছে মানে এটা ছ'চিয়েল মিডিয়াত মানে খুব এটা প্ৰম'ট হৈ আছে তেনেকুৱা এটা প্ৰগ্ৰাম এতিয়া বৰ্তমান চলি আছে মোৰ খুবেই ভাল লাগিছে মই মুম্বাইত বেলেজা ইণ্টাৰনেশ্যনেল শ্ব' এটাত উইনাৰ হ'ব পাৰিছোঁ মোৰ খুবেই ভাল লাগিছে মানে বহুত জাগাৰ জাগাৰ পৰা আহিছে চ' ভাল লাগিলে মই মিছৰ পৰা উইনাৰ হৈছোঁ বৰঝাৰ বিমানবন্দৰত আটাইকেইগৰাকীকে উষ্ম আদৰণি জনাই পৰিয়ালৰ লোকে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট